বিজেপি আজমলৰ গোপন সম্পৰ্ক কি আজমলৰ কি সপোন পূৰণ কৰিলে বিজেপি নেতৃত্বই 2024ৰ নিৰ্বাচনক লৈ কি উময় হতিয়া ৰণকৌশল লক্ষ্য 13 অনুপাত 1 বিপদ কংগ্ৰেছৰ বিজেপি এলডিএফৰ সম্পৰ্ক কি ৰাজনৈতিক শত্ৰুতা নে মিত্ৰতা প্ৰশ্ন শুনি চাগে আপুনি ভাবিছে এয়া কি প্ৰশ্ন পিছে আপুনি সন্মুখীন হোৱা এয়া ঠিকেই প্ৰশ্ন আপাতদৃষ্টিত বিজেপি এলডিএফ ৰাজ্যৰ ৰাজনীতিত হুমেৰু কুমেৰু এয়া আপুনি মই বাহিৰত দেখা দৃশ্যহে পিছে প্ৰকৃততে ৰাজ্যৰ ৰাজনীতিত বিজেপি এলডিএফ শত্ৰু নে মিত্ৰ ৰাজনীতিত চিৰ শত্ৰুতা বা চিৰ মিত্ৰতা বুলিবলৈ একোৱেই নাই বাহিৰত বাকযুদ্ধ চলাই থাকিলেও আগন্তুক লোকসভা নিৰ্বাচনক লৈ গোপন বুজাবুজিৰ দিশে আগবাঢ়িছে এলডিএফ আৰু বিজেপি লক্ষ্যমাত্ৰ ৰাজনৈতিক লাভালাভ ৰাজনীতিত আপুনি যি দেখে সেয়া নহ'বও পাৰে আৰু যি নেদেখে সেয়াই হৈ আছে বাহিৰত যিমানেই বাকযুদ্ধ নকৰক কিয় ইয়াৰ মাজতো জড়িত হৈ থাকে ৰাজনৈতিক স্বাৰ্থ ক্ষমতা লাভৰ অংক বিজেপি আৰু আজমলেও যেন সেয়াই কৰি আছে প্ৰথমে চাওক প্ৰাগ নিউজৰ এক অনুষ্ঠানত আজমলে কৰা এক বিশেষ মন্তব্য মই কেইবাবাৰ আপোনাৰ ইয়াত ভিজুৱেল হ'ব মই কেইবাবাৰ কৈছোঁ তুমি গেৰুৱা কাপোৰটো খুলি বিজেপিৰ পোচাকটো খুলি তুমি অন্য কোনো নাম দি নিজৰ পাৰ্টি খোলা নিজৰ কেণ্ডিডেটবিলাক লৈ আহা যদি সবচে ফাৰ্ষ্ট প্ৰথম আমাৰ ইউ ডি এফ থাকিব যে আপোনাক ছাপৰ্ট কৰিব চিফ মিনিষ্টাৰ হোৱাৰ কাৰণে এইটো মই খোলাখুলি কৈছোঁ হয় দিছপুৰত সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী হৈ থাকোঁতে আজমলে ব্যক্ত কৰিছিল এই আশা পিছে আজমলক নিৰাশ নকৰিলে বিজেপি কেন্দ্ৰীয় নেতৃত্বই হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হ'ল পূৰণ হ'ল আজমলৰ আশা শেহতীয়াভাৱে গোপনে অধিক ওচৰ চাপিছে বিজেপি আজমল কংগ্ৰেছক একাষৰীয়া কৰি আগন্তুক লোকসভা নিৰ্বাচনত 14খন আসন 13:1 নীতিৰে ভগাই ল'বলৈ আগবাঢ়িছে দুই দল বিজেপি মিত্ৰজোঁটত 13 আৰু এআইইউডিএফ 1 এআইইউডিএফক ধুবুৰী দিয়াৰ বিনিময়ত আন 13খন লাগে বিজেপিক আনকি ভিতৰি দুই শিবিৰে গোপনে ৰণকৌশল তৈয়াৰ কৰাৰ তথ্যও পোৱা গৈছে মিত্ৰজোঁটৰ লক্ষ্য নিজৰ দখলত থকা 9টা সমষ্টিৰ লগতে লাগে কংগ্ৰেছৰ দখলত থকা নগাঁও বৰপেটা কলিয়াবৰ কিন্তু আজমলৰ সহায় অবিহনে সহজ নহয় এই 3 সমষ্টি দখল কৰাটো বিজেপি এআইইউডিএফৰ বিশেষ সূত্ৰৰ পৰা জানিব পৰা মতে বিজেপিক সহায় কৰিবলৈ মান্তি হৈছে আজমল বিনিময়ত ধুবুৰী সমষ্টিত সহায় লাগে আজমলক ৰণনীতি অনুসৰি বৰপেটা নগাঁও আৰু কলিয়াবৰত বচা বচা প্ৰাৰ্থী প্ৰক্ষেপ কৰি কংগ্ৰেছৰ ভৰসা সংখ্যালঘু ভোট ভাঙিব এআইইউডিএফে যাতে হিন্দু ভোটেৰে সহজ হৈ পৰে বিজেপিৰ বিজয় আনকি কোন সমষ্টিত কোন প্ৰাৰ্থী হয় সেয়াও প্ৰায় ঠিক কৰা হৈছে পৰিকল্পনা অনুসৰি বৰপেটাত এআইইউডিএফৰ সম্ভাব্য প্ৰাৰ্থী শ্বেৰমান আলী আহমেদ কলিয়াবৰত ঢিঙৰ বিধায়ক আমিনুল ইছলাম একেদৰে ধুবুৰী আৰু কলিয়াবৰ অগপক এৰি দিব বিজেপিয়ে বৰপেটাত প্ৰক্ষেপ কৰিব পাৰে হাবিব মহম্মদ চৌধুৰীক যদিহে এই নীতি সফল হয় তেন্তে ৰাজ্যসভাৰ পিছত আগন্তুক লোকসভা নিৰ্বাচনতো অসমত কংগ্ৰেছ শূন্য হ'লে আচৰিত হ'ব লগা নাথাকিব মুঠতে লোকক দেখুৱাই কেটেৰা মাৰিলেও ভিতৰি যে ৰাজনৈতিক স্বাৰ্থত দুই শিবিৰ এক হৈ থাকিব সেয়া দূৰ কেৱল বিপৰীত ছবি দেখি থাকিব সাধাৰণ জনতাই ৰমেন কলিতা ৰিপৰ্ট প্ৰাগ নিউজ